গৌৰৱৰ হৈ ৰণত নামিলে এবাৰ ৰাহুল গান্ধী। বিহুৰ মাজতে যোৰহাটত ৰাহুল গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ। কোনে মাৰিব যোৰহাটত শেষ আহি, তপন নে গৌৰৱ? নিশ্চিত যোৰহাটত হ'ব এখন আকৰ্ষণীয় নিৰ্বাচনী যুঁজ। যোৰহাট কাৰ দখলত যোৰহাটবাসীয়ে এবাৰ কাক ভোট দিব? আৰু মাত্ৰ 8টা দিন, 19 এপ্ৰিলত সন্মানীয় যোৰহাট লোকসভা সমষ্টিৰ নিৰ্বাচন। আজিৰ তাৰিখত এটা কথা নিশ্চিত যে এইবাৰ যোৰহাটত হ'ব গৌৰৱ তপনৰ এখন আকৰ্ষণীয় নিৰ্বাচনী যুঁজ। এফালে বিৰোধীৰ উমৈখতীয়া প্ৰাৰ্থী গৌৰৱ গগৈ আৰু আনফালে বিজেপি মিত্ৰজোঁটৰ উমৈখতীয়া প্ৰাৰ্থী তপন কুমাৰ গগৈ। সদনৰ মাজত গৌৰৱৰ স্থিতি আদি ভিন্ন কাৰণত গৌৰৱ আজি দেশজুৰি চৰ্চাত। আনকি আজিৰ তাৰিখত গৌৰৱ মোদী অমিত শ্বাহৰ বাবেও হৈ পৰিছে প্ৰত্যাহ্বান। আনকি ৰাজ্যিক বিজেপিৰ বাবেও গৌৰৱ এতিয়া বিৰোধীৰ অন্যতম মূল প্ৰত্যাহ্বান। উজনিৰ অন্যতম গুৰুত্বপূৰ্ণ লোকসভা সমষ্টিত গৌৰৱক ৰোধ কৰাটো এতিয়া লক্ষ্য হৈ পৰিছে বিজেপিৰ, আৰু হোৱাটোৱেই স্বাভাৱিক। শেহতীয়াকৈ অসমৰ ৰাজনৈতিক প্ৰেক্ষাপথত বিৰোধীৰ তুলনাত শাসক পক্ষ আজি আগবাঢ়ি আছে আৰু ইয়াক অস্বীকাৰ কৰিব নোৱাৰি। ৰাজনৈতিক বিশ্লেষকসকলেও দাবী কৰিছে যে অসমত বিজেপিয়ে লাভ কৰিব গৰিষ্ঠ সংখ্যক আসন। কিন্তু আজিৰ তাৰিখত সকলোৱে দাবী কৰিছে যে যোৰহাটত হ'ব এখন আকৰ্ষণীয় নিৰ্বাচনী যুঁজ। বিজেপিৰ নেতা মন্ত্ৰীয়ে বাৰে বাৰে দাবী কৰিছে যে 2 লাখ ভোটৰ ব্যৱধানত বা 1 লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তপন গগৈ। কিন্তু বাস্তৱৰ ছবিখন যে বৰ সহজ নহয় সেয়া কিন্তু বিজেপিৰ নেতা মন্ত্ৰীসকলেও বুজি উঠিছে, কিয়নো আজিৰ তাৰিখত গৌৰৱক ৰোধাৰ স্বাৰ্থত অসম বিজেপিৰ ৰথি মহাৰথী যোৰহাট লোকসভা সমষ্টিত অনায়াসে চলাইছে নিৰ্বাচনী প্ৰচাৰ। ইতিমধ্যে তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মোদীয়ে, আৰু মোদীৰ পাছত এইবাৰ গৌৰৱৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব ৰাহুল গান্ধীয়ে। 17 এপ্ৰিলত গৌৰৱ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব ৰাহুল গান্ধীয়ে। বিহুৰ মাজতেই অসম ভ্ৰমণত ৰাহুল গান্ধী। যোৰহাটত কংগ্ৰেছ তথা বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী গৌৰৱ গগৈৰ সমৰ্থনত পুৱা 11 বজাৰ পৰা নিৰ্বাচনী প্ৰচাৰ সভাত ভাষণ দিয়াৰ লগতে বিৰোধী ঐক্য মঞ্চৰ আন এগৰাকী প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ হৈ ৰাহুল গান্ধীয়ে ডিব্ৰুগড়ত দিনৰ 1 বজাৰ পৰা প্ৰচাৰ চলাব। একেদৰে কংগ্ৰেছৰ মহাসচিব জয়ৰাম ৰমেশো অসমত উপস্থিত হৈছে। এক কথাত এফালে বিজেপিৰ লক্ষ্য গৌৰৱক পৰাস্ত কৰা, আৰু আনফালে কংগ্ৰেছ তথা বিৰোধীৰ লক্ষ্য যিকোনো প্ৰকাৰে গৌৰৱক যোৰহাটৰ পৰা জয় কৰোৱা। 19 এপ্ৰিলত দেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰথম পৰ্যায় আৰু যোৰহাটত প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন। আজিৰ তাৰিখত ধনে জনে শক্তিশালী বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ, আৰু আনফালে নৱপ্ৰজন্মৰ মাজত ব্যাপক জনপ্ৰিয়তা লাভ কৰা গৌৰৱ। এফালে বিৰোধীৰ ইজনৰ পাছত সিজন নেতা গৌৰৱৰ পক্ষত নিৰ্বাচনী প্ৰচাৰ। ইতিমধ্যে গৌৰৱক জয় কৰাবলৈ বদ্ধপৰিকৰ ৰাজ্য দলৰ সভাপতি অখিল গগৈ। গৌৰৱ গগৈ চলাইছে তীব্ৰগতিত নিৰ্বাচনী প্ৰচাৰ। মুঠতে এইবাৰ যোৰহাটত হ'ব এখন আকৰ্ষণীয় নিৰ্বাচনী যুঁজ। ভোটদানৰ 1 দিনৰ আগত গৌৰৱৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব ৰাহুলে। তেনেক্ষেত্ৰত ৰাহুল গান্ধীৰ নিৰ্বাচনী প্ৰচাৰে গৌৰৱক কিদৰে সহায় কৰিব সেয়া হ'ব সময়ত লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ, ডিজিটেল